Hello friends, welcome to my channel Madhusmita and Vlogs. As a Punar Rajanigandha set at a soup, good number of shooting arm, who is a Madhusmita shooting with a game. খোৱাৰ লাইন দেই খাবলৈ লাইন বস্তুহে আছে নাই ক'ব নোৱাৰ একদম ইডিটিং ৰুমৰ পৰা আহি পাই গৈছেহি দেই লোকে এয়া আমাৰ স্পেচিয়েল ৰান্ধিছে স্পেচিয়েল আমাৰ কুকে আজি কি আছে অঁ হয় নেকি বাপৰে লাইনটো মানে একেবাৰে একদম কিবা ছুপাৰ হিট চিনেমা চাবলৈ ৰোৱাৰ দৰে হৈছে আপুনিটো নাখায় আজি ব্ৰত আপোনাৰ ন এ শনিবাৰ সেইকাৰণে মণিকা আজি কলা পিন্ধি আছে ভালে আছে আজি কিন্তু আমাৰ হেৰিটো ভিনদৈ দিছে দেই আজি খানা এয়া আছে মণিকা বাৰ ভিনদৈ দেই মধুস্মিতাৰ ভনীকৰ লগত ভনীকৰ নিচিনাই হৈছে ৰাইজৰ ফিডবেক পাইছো যিয়ে নহওক বাৰু সকলো আৰ্টিষ্ট আৰু ইয়াৰ কাৰ্যকৰী সকলো যিখিনি আছে সকলো ইমান সুন্দৰকে টীমটোৱে মানে কামখিনি কৰি গৈ আছে আৰু যথেষ্ট ভাল হৈছে আৰু ৰাইজৰ পৰাও যথেষ্ট সমাদৰ পাইছোঁ আৰু মোৰ ঘৰ যোৰহাটত তথাপিও মই যোৰহাটৰ পৰা ফিডবেক বৰ সুন্দৰ পাইছোঁ ৰজনীগন্ধাৰ থেংক ইউ অ'কে এই আমাৰ লাইনটো লাহে লাহে কমিছে অ' চুমি হ'ব তেতিয়া বাৰু ৰখিয়ে আছ চুমি আৰু এইয়া বৰ্ণাস এইয়া এডিটিং কৰি কৰি আহি খানাৰ সময়ত পাই গৈছে হিয়া খাইছ ৰিটু পৰা খাইছা চবেই খাই আছা দেই ভালে আছা